যিসকল কেণ্ডিডেট ভাৰতীয় ডাক বিভাগৰ জি ডি এছ পষ্টত অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিছিল সেইসকল কেণ্ডিডেটৰ ফলাফল ঘোষণা কৰিছে। জুন মাহৰ 15 তাৰিখে ফলাফল ঘোষণা কৰিছে। এতিয়া কেণ্ডিডেট চাব পাৰিব ৰেজাল্ট। যিসকল কেণ্ডিডেটৰ ৰেজাল্টৰ লিষ্টত নাম আহিছে সেইসকল কেণ্ডিডেটৰ এতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব। ডকুমেণ্টছ ভেৰিফিকেশ্যন জুন মাহৰ 30 তাৰিখৰ আগতে সম্পূৰ্ণ কৰিব ইয়াত উল্লেখ কৰিছে। ডিষ্ট্ৰিক্ট ৱাইজ কেণ্ডিডেটৰ লিষ্ট আহিছে, এই লিষ্টত চাব পাৰিব ডিভিশ্যনৰ নাম অৰ্থাৎ ডিষ্ট্ৰিক্টৰ নাম লিখা আছে, ৰেজিষ্ট্ৰেশ্যন নম্বৰ কেণ্ডিডেটৰ নাম লিখা আছে, কমিউনিটি কি হয় আৰু ইয়াতে চালক আসাম বুলি লিখা আছে, ইয়াতে চালক এইটো দৰং ডিষ্ট্ৰিক্টৰ হয়। ডিষ্ট্ৰিক্ট ৱাইজ আহিছে, বহুত কেণ্ডিডেটৰ নাম আহিছে, এটা এটা ক'বলৈ গ'লে বহুত সময়ৰ প্ৰয়োজন হ'ব। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি নিজৰ নিজৰ মোবাইলতে PDF ফৰ্মেটত ৰেজাল্ট ডাউনলোড কৰক, তাতে ডিটেইলছখিনি চাব পাৰিব। ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।